ওয়েলকাম টু চ্যানেল টেকনিক্যাল গাঁৱে বন্ধুসকল আজি এই ভিডিঅ'ৰ মাধ্যমেৰে তোমালোকৰ ওচৰলৈ বহুত এটা গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন লৈছোঁ বন্ধুসকল তোমালোকে নিশ্চয়কৈ গম পাইছে পে 2021 কাউন্সেলিং ইতিমধ্যে শেষ হৈ গৈছে আৰু কাউন্সেলিঙৰ ৰিজাল্ট যিটো আছে এলটমেণ্ট ৰিজাল্ট ফাৰ্ষ্ট ৰাউণ্ডটো ইতিমধ্যে ঘোষণা কৰা হৈছে বহুতেই সিট পালে আৰু বহুতেই সিট পোৱা নাই ইতিমধ্যে ফাৰ্ষ্ট ৰাউণ্ডৰ আচলতে যিটো এডমিশ্যন প্ৰচেছিং ডকুমেণ্ট ভেৰিফাই তোমাৰ ডকুমেণ্ট আপলোড এলটমেণ্টৰ কাৰণে সকলোৰ প্ৰচেছিং শেষ হৈ গৈছে 21 ছেপ্টেম্বৰত এতিয়া বন্ধুসকল বহুতেই প্ৰশ্ন কৰি আছে সেকেন্ড ৰাউণ্ড কেতিয়া হ'ব কিয়নো বহুতেই সিট পোৱা নাই আচলতে ফাৰ্ষ্ট ৰাউণ্ডত সিট পোৱা নাই এতিয়া সেকেন্ড ৰাউণ্ডৰ কাৰণে বাট চাই আছে তো সেকেন্ড ৰাউণ্ড কেতিয়া হ'ব আৰু কোন সকল ষ্টুডেণ্টে পাব সিট কিমান বাকি আছে সকলৰ পলিটেকনিকত আচলতে কোনবোৰ পলিটেকনিকত কিমান সিট বাকি আছে এনেকুৱা ধৰণৰ কোৱেশ্চন তোমালোকে কৰি আছা তো আজি এই ভিডিঅ'ৰ মাধ্যমেৰে তোমালোকৰ ওচৰত আচলতে এই কোৱেশ্চনবোৰ উত্তৰ আচলতে দিবলৈ চেষ্টা কৰিম সো এতিয়া তোমালোকক জনাম আচলতে আমাৰ যেটো ৰাউণ্ড সেকেন্ড ৰাউণ্ড কেতিয়া হ'ব আৰু বহুতে কৈ আছে সেকেন্ড কাউন্সেলিং হ'ব নে নাই এই ভিডিঅ'টোৰ মাধ্যমে তোমালোকক জনাম সেকেন্ড কাউন্সেলিং হ'ব নে নাই সো প্ৰথমতে তোমালোকক এতিয়া জনাম আচলতে সেকেন্ড ৰাউণ্ড কেই তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব সো বন্ধুসকল তোমালোকে ইতিমধ্যে গম পাইছে ফাৰ্ষ্ট ৰাউণ্ডৰ সকলোৰ প্ৰচেছিং শেষ হৈছে ফাৰ্ষ্ট ৰাউণ্ডৰ যিহেতু আচলতে আপলোডিং যিবিলাক ডকুমেণ্ট সেইটো ডেট আচলতে 21 ছেপ্টেম্বৰলৈকে আছিলে তাৰপিছত ভেৰিফিকেশ্যন তোমাৰ ফাৰ্ষ্ট ৰাউণ্ডৰ যিটো ভেৰিফিকেশ্যন 25 ছেপ্টেম্বৰলৈকে হ'ব ইয়াতে তোমালোকে ইয়াতে চাবই পাৰিছা আচলতে ডকুমেণ্টছ ভেৰিফিকেশ্যন বাই ইনষ্টিটিউট ইয়াতে ছেপ্টেম্বৰ 19 to 25 ছেপ্টেম্বৰ এতিয়া কথা হৈছে ছেকেণ্ড ৰাউণ্ড কেতিয়া ষ্টাৰ্ট হ'ব আচলতে ছেকেণ্ড ৰাউণ্ডৰ এলটমেণ্ট কেতিয়া দিব এইটো তোমালোকে অফিচিয়েলি এইটো দিয়া আছে নটিফিকেশ্যনত ইয়াতে তোমালোকে চাব সেকেন্ড ৰাউণ্ড এলটমেণ্ট অফ ইনষ্টিটিউট ছেপ্টেম্বৰ 27 ইয়াতে তোমালোকে চাব আছে মানে 27 ছেপ্টেম্বৰ তোমালোকে ৱেবছাইটত তোমাৰ ৰোল নম্বৰ আৰু আচলতে তোমাৰ ডেট অফ বাৰ্থটো ৰে আচলতে লগইন কৰিলে তুমি আচলতে ৰাউণ্ডটো আচলতে সেকেন্ড ৰাউণ্ডৰ যিটো এলটমেণ্টটো চেক কৰিব পাৰিবা আৰু তুমি চাব পাৰিবা কোনখন পলিটেকনিকত সিট পালা ঠিক আছে এতিয়া হৈছে তোমালোকৰ আপলোড যেনেকে ফাৰ্ষ্ট ৰাউণ্ডত আচলতে ডকুমেণ্ট আপলোড দিব লাগিছিলে এডমিশ্যনৰ কাৰণে এলটমেণ্ট আচলতে ৰিচিপ্টটোৰ কাৰণে ঠিক আছে তো ডকুমেণ্ট আপলোড কৰিছিলা ভেৰিফিকেশ্যন কৰিছিলা তো এইখিনি সেকেন্ড ৰাউণ্ডত কেই তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব এই কামটো আচলতে সেকেন্ড ৰাউণ্ডৰ বাবে ছেপ্টেম্বৰ 28 তাৰিখৰ পৰা 29 লৈকে চলিব তাৰপিছত আকৌ ভেৰিফিকেশ্যন যেহেতু তোমালোকে ফাৰ্ষ্ট ৰাউণ্ডৰ যিসকলে সিট পাইছে তেওঁলোকে তোমালোকে গমেই পাইছা আচলতে ইনষ্টিটিউট লেভেলৰ পৰা আচলতে ভেৰিফিকেশ্যন কৰা হয় ডকুমেণ্ট আৰু সেইটো এটা নিৰ্ধাৰিত সময় আছে ইয়াতে তোমালোকে চাব পাৰিছা এইটো সেকেন্ড ৰাউণ্ডৰ বাবে আচলতে তোমালোকৰ ছেপ্টেম্বৰ 28 পৰা 1 অক্টোবৰলৈকে ডেট আছে ইয়াৰ ভিতৰত তোমালোকৰ ডকুমেণ্টটো ভেৰিফিকেশ্যন কৰিব লাগিব ভেৰিফিকেশ্যন কৰিলেহে তুমি সিট পাবা এতিয়া কথা হৈছে কোন সকলে আচলতে ইয়াতে সিট পাব এতিয়া তোমালোকক বহুতে কোৱেশ্চন কৰিছে যেহেতু এইটো মই ক'ব নোৱাৰো যে কোন সকলে সিট পাব কিন্তু এইটো এটা ধাৰণা তোমালোকক দিব পাৰো এইটো হ'ল তোমালোকৰ প্ৰিফাৰেন্স যে কৰিছে তোমালোকৰ কলেজৰ ওপৰত ডিপেন্ড কৰিব যদি তোমালোকে পাঁচটা ধৰি লোৱা পাঁচটা তোমালোকে কলেজ প্ৰিফাৰেন্স কৰিছা তাৰে ভিতৰত তোমালোকৰ যদি তিনিটাই আচলতে তোমাৰ হায়াৰ ৰেংকৰ কলেজ হয় ধৰি লোৱা গুৱাহাটী যোৰহাট ডিব্ৰুগড় এনেকুৱা ধৰণৰ হৈ যায় যদি তেনেহ'লে তুমি যদি মাৰ্ক পাইছা 35 তেনেহ'লে তুমি আচলতে তাৰপিছত বাকিবোৰ যদি দুটা কলেজ তুমি ধৰি লোৱা বাক্সা পলিটেকনিক দিছা বা উদালগুৰি পলিটেকনিক দিছা বা চিৰাং এনেকুৱা ধৰণৰ নতুন পলিটেকনিকবোৰ দিছা তেনেহ'লে সিট পোৱা চান্স আছে ঠিক আছে তো তোমালোকৰ সিট পোৱা চান্স আছে কিন্তু তোমালোকে যদি আচলতে তোমাৰ যোৰহাট ডিব্ৰুগড় এনেকুৱা ধৰণৰ ভাল যিবিলাক পুৰণা পলিটেকনিকবোৰ দিছা তোমালোকে সেকেন্ড আচলতে যেটো ৰাউণ্ড আছে সেকেন্ড ৰাউণ্ডত তোমালোকে দিব নোৱাৰিবা এতিয়া কথা হৈছে বন্ধুসকল তোমালোকে বহুতেই কোৱেশ্চন কৰি আছা যে আচলতে সেকেন্ড ৰাউণ্ডত আচলতে দাদা প্ৰিফাৰেন্স এড কৰিব পাৰিম নে তোমালোকক বাৰে কমেন্টত কৈছোৱে মই যে প্ৰিফাৰেন্স এড কৰিব নোৱাৰিবা কাৰণ এইটো হ'ল কাউন্সেলিং হৈ আছে এইটো ফাৰ্ষ্ট যেটো কাউন্সেলিং হৈছে সেই কাউন্সেলিংৰ ৰিজাল্ট হয় এইটো তোমালোকে অনলি জাস্ট তোমালোকে এলটমেন্ট আচলতে পালা নে নাই সেইটো আচলতে তোমালোকে চেক কৰিব পাৰিবা মানে কোনটো কলেজত সিট পালা তুমি তো আগতে প্ৰিফাৰেন্স এড কৰিছিলা সেই তোমালোকক আগতে কৈছো প্ৰিফাৰেন্সবোৰ ভাবি চিন্তি এড কৰিবা ঠিক আছে কাৰণ প্ৰিফাৰেন্স এড কৰাৰ সুবিধাটো নাপাবা তো এইটো হ'ল তোমালোকৰ আচলতে কোৱেশ্চনৰ এনসাৰটো পাই গলা আশা কৰো যে সেকেন্ড ৰাউণ্ডত আচলতে প্ৰিফাৰেন্স এড কৰিব পাৰিম নে নাই আচলতে তোমালোকক একদম ক্লিয়াৰলি কৈ দিছো যে সেকেন্ড ৰাউণ্ডত তোমালোকে ফাৰ্ষ্ট ৰাউণ্ডৰ দৰে তোমালোকে প্ৰিফাৰেন্স এড কৰিব নোৱাৰিবা তাৰপিছত এতিয়া বহুতে কোৱেশ্চন কৰি আছে দাদা যে সেকেন্ড কাউন্সেলিং হ'ব নে নাই এতিয়া কথা যে সেকেন্ড কাউন্সেলিং যোৱা বছৰ হৈছিলে অনলাইন যেহেতু অনলাইন কাউন্সেলিংত যোৱা বছৰ হৈছিলে কিন্তু তথাপিও বহুত ৰিকুৱেষ্টত বহুত ষ্টুডেন্ট মেইল কৰিছিলে যে আমাৰ অনলাইন কাউন্সেলিং লাগে বহুত মিষ্টেক হৈছিলে যে মই প্ৰিফাৰেন্স এড কৰিব পৰা নাই ডাইৰেক্টলি মই এটা
প্ৰিফাৰেঞ্চ এড কৰি ডাইৰেক্টলি ছাবমিট কৰিছোঁ, সেইকাৰণে মই কলেজত ছিট নাপালোঁ। তো এনেকুৱা ধৰণৰ বহুতেই ৰিকুৱেষ্ট কৰিছিল যোৱা বছৰ, সেইকাৰণে DTE এটা সিদ্ধান্ত লৈছিলে ছেকেণ্ড কাউন্সিলিঙতো আকৌ এটা পাতি দিছিলে, তাতে তোমাৰ ছেকেণ্ড কাউন্সিলিঙত প্ৰিফাৰেঞ্চ এড কৰিব পাৰিছিলে। ঠিক আছে, এতিয়া এই বছৰত যে তোমালোকৰ প্ৰিফাৰেঞ্চ এড কৰিব পাৰিবা নে নাই, মানে ছেকেণ্ড কাউন্সিলিং হ'ব নে নাই, কোনো ভৰসা নাই। তোমালোকে এইটো আশা কৰিব নোৱাৰা। তথাপি এটা আশা আছে, যদি যিহেতু যোৱা বছৰ আচলতে প্ৰিফাৰেঞ্চ এড কৰিব সুবিধা দিছিলে শেষত, মানে চিট কিছুমানৰ খালী আছিলে কিছুমান পলিটেকনিকত, তো তোমালোকক দিব পাৰে, কিন্তু ডাইৰেক্টলি তোমালোকক ক'ব নোৱাৰো, গেৰেণ্টি দিব নোৱাৰো। ঠিক আছে, তো তোমালোকে এই উত্তৰটো পাই গ'লা। বহুতে কুৱেশ্যন কৰিছে ছেকেণ্ড কাউন্সিলিং হ'ব নে নাই, এতিয়া মই প্ৰিফাৰেঞ্চ এড কৰিব পাৰিম নে নাই। তো তোমালোকে এতিয়ালৈকে নোৱাৰিবা, যিহেতু তোমালোকৰ ছেকেণ্ড ৰাউণ্ড এতিয়া ষ্টাৰ্ট হোৱা নাই। ছেকেণ্ড ৰাউণ্ড তোমালোকৰ 27 ছেপ্টেম্বৰৰ পৰা ষ্টাৰ্ট হ'ব আৰু শেষ হ'ব অক্টোবৰ, তোমাৰ 1 অক্টোবৰলৈকে। তাৰপিছত আকৌ তোমাৰ থাৰ্ড ৰাউণ্ড আছে। থাৰ্ড ৰাউণ্ডত তোমালোকে নিশ্চয়কৈ গম পাবা লাহে লাহে। থাৰ্ড ৰাউণ্ডৰ ষ্টাৰ্ট হ'ব। থাৰ্ড ৰাউণ্ডৰ পিছত তোমালোকৰ যদি আচলতে ৰিকুৱেষ্ট পায় DTE বা ভাবে যে DTE পাতিব লাগে মানে ছেকেণ্ড কাউন্সিলিংটো, ঠিক আছে, মানে চিট যদি খালী থাকে, বহুতো পলিটেকনিকত যদি চিট খালী থাকে, তেনেহ'লে তোমাৰ আচলতে ছেকেণ্ড কাউন্সিলিংটো আচলতে ষ্টাৰ্ট কৰি দিব পাৰে। মানে ছেকেণ্ড কাউন্সিলিং কৰিলে কি হ'ব, তোমাৰ প্ৰিফাৰেঞ্চটো এড কৰিব পাৰিবা। ঠিক আছে, তো বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টো আশা কৰি বুজি পালা আৰু সকলোবোৰ কুৱেশ্যন এনচাৰ আচলতে পাই গ'লা। যদি কিছুমান আকৌ যদি সুধিব লাগে, তেনেহ'লে কমেণ্ট ছেকশ্যনত তোমালোকে কমেণ্ট কৰা। আৰু তোমালোকে যদি এতিয়া গ্ৰুপত জইন হোৱা নাই, লিংক ইন দ্য ডেছক্ৰিপশ্যন, তোমালোকে ডেছক্ৰিপশ্যনত চেক কৰা, গ্ৰুপৰ লিংক আছে, তোমালোকে গ্ৰুপত জইন হ'ব পাৰা। আৰু এনেকুৱা ধৰণৰ ৰিলেটেড বহুতো ধৰণৰ ভিডিঅ' আছে, সেইবোৰ যদি এতিয়া চোৱা নাই, হোষ্টেল সম্পৰ্কে ভিডিঅ' আছে, এইবোৰ ভিডিঅ' যদি চোৱা নাই, ডেছক্ৰিপশ্যনত লিংক আছে, তোমালোকে চেক কৰা আৰু চাই লোৱা। তো আজি ভিডিঅ' যদি ভাল লাগিছে, লাইক কৰা, কমেণ্ট কৰা, আকৌ এবাৰ কৈছোঁ চেনেলটো ছাবস্ক্ৰাইব যদি কৰা, চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা, কাৰণ এই চেনেলটোত তোমালোকৰ প্ৰতিদিন পলিটেকনিক সম্পৰ্কিত সকলো ধৰণৰ আপডেট দি থকা হয় নিয়মিতভাৱে। আৰু যিটো শুদ্ধ সেইটো আচলতে বিবেচনা কৰি বিচাৰ বিবেচনা কৰি আচলতে সেইটো আপলোড কৰা হয় তোমালোকৰ হেল্পৰ কাৰণে। তোমালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু বেছি কথা নকওঁ, তোমালোকে ছাবস্ক্ৰাইব কৰিবা, শ্বেয়াৰ কৰিবা, লাইক কৰিবা। এণ্ড আজি ভিডিঅ'টো চোৱাৰ বাবে তোমালোকক বহুত বহুত ধন্যবাদ। থেংক ইউ ছ' মাছ। বাই বাই।